ব্ৰনাট্য অভিনয়ে সাজ বহুৱাই অজানমূলকলৈ আঁতৰি গ'ল অসমীয়া ছবি জগতৰ প্ৰতিভাৱান অভিনেতা ৰাজীৱ ৰাজনীশ। এটি পথ দুৰ্ঘটনাত মৃত্যুক আঁকোৱালি লয় জনপ্ৰিয় অভিনেতাজনে। পিছে তেখেতৰ কেনেকৈ দুৰ্ঘটনাটো হৈছিল, তেওঁৰ প্ৰকৃত ঘৰ ক'ত আছিল, সবিশেষ জানো আহক আজি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে। উল্লেখযোগ্য যে বহু অসমীয়া ধাৰাবাহিক তথা চলচ্চিত্ৰত অভিনয় কৰিছিল ৰাজনীশে, লগতে ভাইমমান জগততো নিজৰ বলিষ্ঠ অভিনয়ৰে অনুৰাগীৰ হৃদয় চিনিবলৈ সক্ষম হৈছিল অভিনেতাগৰাকীয়ে। খবৰ অনুসৰি যোৱা 27 জানুৱাৰীত শ্বুটিং শেষ কৰি ঘৰলৈ উভতাৰ পথত বশিষ্ঠৰ সমীপত এক দুৰ্ঘটনাত পতিত হৈ আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল অভিনেতা ৰাজীৱ ৰাজনীশ। কিন্তু চিকিৎসাধীন হৈ থকা অৱস্থাতে জীৱন মৃত্যুৰে যুঁজি অৱশেষত মঙলবাৰে অকাল মৃত্যুক সাৱটি লয় অভিনেতাগৰাকীয়ে। তেখেতৰ ঘৰ নগাঁৱৰ কৰৈয়নীত। এই শোকৰ খবৰত নিয়মান হৈ পৰিছে এতিয়া তেখেতৰ অনুৰাগীসকলো। অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে গুৱাহাটীৰ নেম কেয়াৰ হাস্পতালত অভিনেতাগৰাকী। গতিকে তেখেতৰ আত্মাৰ বাবে চিৰশান্তি আপোনালোকে কামনা কৰিব আৰু এই খবৰটো এতিয়া সমগ্ৰ শিল্পী সমাজৰ লগতে অসমতো বিয়পি পৰিছে।